Namaskar. প্রথমে মই মোৰ ইউটিউব চেনেল নিতাস কিচেন এণ্ড ব্লগলে আপোনালোক সকলোকে স্বাগতম জনালো আজি মই পুনৰ এবিধ আচাৰ বনাবলৈ লৈছো আৰু আজিৰ আচাৰবিধ হৈছে মিহলি পাচলিৰ আচাৰ যেহেতু এতিয়া বজাৰতো বিভিন্ন ধৰণৰ পাচলি ওলাইছে আৰু সেই পাচলিৰে আমি খুবেই সুস্বাদু আচাৰ ঘৰতে কেনেকৈ বনাব পাৰি তাকে মই আজি আপোনালোকক দেখাবলৈ লৈছো আৰু এই আচাৰবিধ খাবলৈ খুবেই ভাল হয় আৰু আপোনালোকে বহু দিনলৈ বনাই থৈ দিব পাৰে আৰু যেতিয়াই মন যায় আপোনালোকে আলহী অতিথিৰ লগতে নিজেও এই আচাৰৰ সোৱাদ ল'ব পাৰে এই মিহলি পাচলিৰ আচাৰ বনাবলৈ ইয়াতে মই লৈছোঁ মূলা গাজৰ ফুলকবি মটৰ আৰু কেঁচা জলকীয়া লৈছোঁ আপোনালোকে মন পচন্দৰ যিকোনো পাচলি ইয়াত মিলাই দিব পাৰে খাবলৈ এই আচাৰ খুবেই ভাল হয় আৰু প্ৰথমে মই এইখিনি ভালদৰে ধুই ল'ম ধুই লোৱাৰ পিছত এনেদৰে মই কাটি লৈছোঁ গাজৰ আৰু মূলাখিনি মই দীঘলে দীঘলে পাতলকৈ কাটি লৈছোঁ আৰু লগতে ফুলকবিখিনিও মিডিয়াম চাইজত কাটি লৈছোঁ মটৰ গুচাই ল'লোঁ আৰু কেঁচা জলকীয়াখিনি মাজতে অকণমান ফালি দিছোঁ আপোনালোকে জলকীয়াৰ পৰিমাণটো অলপ কমায়ো দিব পাৰে যদি জ্বলা কম খায় এতিয়া মই গেছৰ ওপৰত এয়া পানী গৰম কৰি ৰাখিছোঁ আৰু এতিয়া মই ইয়াতে মূলা গাজৰ আৰু ফুলকবিখিনি অকণমান সময় সিজাই ল'ম মটৰখিনি মই এতিয়াই দি নিদিওঁ আৰু বহুত বেছি দেৰি এইখিনি সিজাব নালাগে আপোনালোকে মাত্ৰ 2 বা 3 মিনিট সময়হে সিজাব এই আচাৰখিনি যেতিয়া আপোনালোকে বনাব তাৰপিছত ৰ'দত দিব ৰ'দত দিয়াৰ পিছত একেবাৰে কোমল হৈ পৰিব সেইবাবে বহুত বেছি সিজোৱাৰ কোনো প্ৰয়োজন নাই ইয়াতে মই সিজি থাকোঁতে ইয়াতে দি দিছোঁ নিমখ 2 চামুচ আৰু পিছতো নিমখৰ প্ৰয়োজন হ'ব আৰু এইখিনি 2 মিনিটমান সিজাই লোৱাৰ পিছতে ইয়াতে মই মটৰকেইটাও দি দিছোঁ মটৰকেইটা দিয়াৰ পিছত মুঠতে 3 মিনিট সময় আপোনালোকে এইখিনি বইল কৰি ল'লেই হ'ব এতিয়া এইখিনি হৈ গৈছে প্ৰায় 3 মিনিটেই হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ এতিয়া মই এইখিনি পানীৰ পৰা সোনকালে উঠাই দিম কাৰণ পানীত বহুত বেছি দেৰি থাকিলে পানীটো ভিতৰত সোমাই যাব সেইবাবে মই এনেকুৱা ফুটা থকা এটা পাত্ৰত এইখিনি নমাই ৰাখিলোঁ আৰু সম্পূৰ্ণৰূপে যেতিয়া পানীখিনি আঁতৰি যাব তেতিয়া এইখিনি ৰ'দত দিব লাগিব আৰু এতিয়া মই এইখিনি থাল এখনত ঢালি ল'লোঁ আৰু লগতে দি দিম কেঁচা জলকীয়াকেইটা কেঁচা জলকীয়াকেইটা মই মাজতে ফালি দিছোঁ তেতিয়া জ্বলাটো ভালকৈ ওলাব আৰু যিহেতু থালখনত অকণমান সৰু হয় সেইবাবে মই 2খন থালত এইখিনি ৰ'দত দি দিছোঁ আৰু তেতিয়া ভালদৰে সোনকালে শুকাই যাব এনেদৰে 3-4 ঘণ্টা সময় ভালদৰে ৰ'দত শুকুৱাই ল'ব সম্পূৰ্ণৰূপে যাতে পানীখিনি আঁতৰি যায় এতিয়া আহক মছলাখিনি ৰেডি কৰি লৈছোঁ তাৰ বাবে মই এয়া চক গোটা ধনিয়া মই 3 চামুচ লৈছোঁ আৰু লৈছোঁ চফ মই ইয়াতে দিছোঁ 2 চামুচ আৰু লগতে দিছোঁ জনি 1 চামুচ আৰু এয়া দিছোঁ গোটা জিৰা 1 চামুচ আৰু দিছোঁ মিঠিগুটি 1/2 চামুচ আৰু কালজিৰা দিছোঁ ইয়াতে 1 চামুচ আৰু সৰিয়হ দিছোঁ ইয়াতে মই 3 চামুচ এতিয়া এইখিনি খুব কম জুইত মাত্ৰ 2 মিনিটমান সময় ভাজি ল'ব লাগে এইখিনি বহুত বেছি ভজাৰ কোনো প্ৰয়োজন নাই মাত্ৰ ইয়াৰ সেমেকা ভাৱটো আঁতৰি যোৱালৈকে ভাজিব লাগে আপোনালোকে এইখিনি নাভাজিলে ৰ'দতো শুকুৱাই পেলাই মছলাখিনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে খুব চোকা ৰ'দত যদি আপোনালোকে 3-4 ঘণ্টা ৰ'দত দি থয় এতিয়া মই এয়া কেৰাহীখনত তেল দি দিছোঁ তেলটো ভালদৰে গৰম কৰি ল'ব লাগিব মই ইয়াতে 1/2 কাপতকৈ অকণমান বেছি তেল লৈছোঁ আৰু তাতে দি দিছোঁ 5 ফুৰণ 1 চামুচ আৰু মই হালধি পাউডাৰটো মই তেলতে দি দিছোঁ আৰু এইখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ এতিয়া এইখিনি যেতিয়া ধুনীয়া এটা গোন্ধ ওলাব মই গেছটো অফ কৰি দিম আৰু তেলখিনি এতিয়া মই আঁতৰাই ৰাখিম আৰু মছলা যিখিনি মই ভাজি লৈছিলোঁ সেইখিনি মই এয়া চব গুড়ি কৰি ল'লোঁ আৰু একেবাৰে মিহিকৈ গুড়ি কৰা নাই এনেধৰণৰ হ'ব লাগে মছলাখিনি এতিয়া মই যিখিনি পাচলি ৰ'দত দি থৈছিলোঁ ৰ'দৰ পৰা মই এইখিনি লৈ আহিলোঁ প্ৰায় 3-4 ঘণ্টা সময় এইখিনি ৰ'দত ভালদৰে শুকাই গ'ল ইয়াতকৈ বেছি মানে শুকোৱাৰ কোনো প্ৰয়োজন নাই আৰু এতিয়া মই এইখিনি এটা গ্লাছৰ পাত্ৰত মই লৈ লৈছোঁ আৰু এতিয়া ইয়াতে মিলাব লাগিব তেল মছলা যিবিলাক আমি গোটাই লৈছিলোঁ সেইখিনি ইয়াতে মিলাব লাগিব এতিয়া তেলখিনিও অকণমান গৰম হৈ আছে গৰমে গৰমে তেলখিনি মই ইয়াতে দি দিছোঁ তেলখিনি দিয়াৰ পিছত এতিয়া মই জোখমতে ইয়াতে নিমখ 1.5 চামুচ দি দিছোঁ নিমখটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব আৰু লগতে দি দিছোঁ এতিয়া মছলাখিনি মছলাখিনি দিয়াৰ পিছতে ইয়াতে মই ৰংটো ভাল হ'বৰ বাবে অকণমান ৰেড চিলি পাউডাৰ ইয়াতে ব্যৱহাৰ কৰিছোঁ 1 চামুচ দি দিছোঁ যদি আপোনালোকে দিব নিবিচাৰে এই ৰঙা জলকীয়া গুড়ি আপোনালোকে নিদিলেও একো নাই ভালদৰে মিক্স কৰি দিছোঁ এতিয়া মই ইয়াতে দিম ভিনেগাৰ ভিনেগাৰ দিলে আচাৰখিনি বহুদিনলৈ ভাল হৈ থাকে কাৰণ মিহলি পাচলি আচাৰত অকণমান ভিনেগাৰৰ প্ৰয়োজন হয় তেতিয়াহে আচাৰখিনি ভাল হৈ থাকিব আৰু ইয়াতে মই 1/2 কাপমান লৈ লৈছোঁ আৰু ভিনেগাৰ মিলাই দিছোঁ আৰু অলপ ভালদৰে এইখিনি মিক্স কৰি দিছোঁ
আৰু এনেদৰে মিহলোৱাৰ পিছত আপোনালোকে এইখিনি প্ৰায় 4-5 দিনলৈ ৰ'দত দিব। ভালদৰে যেতিয়া চুকা ৰ'দত দিয়াৰ পিছত এই আচাৰখিনি কোমল হৈ পৰিব, তেতিয়া আপোনালোকে এই আচাৰখিনি খাবলৈ ভাল পাব। এতিয়া মই আচাৰখিনি ভৰাবলৈ ইয়াতে মই 3টা বটল লৈ লৈছোঁ আৰু বটলকেইটা মই প্ৰথমে ভালদৰে গৰম পানীত ধুই ল'লোঁ আৰু ৰ'দত খুব ভালদৰে শুকুৱাই ল'লোঁ। ভিতৰত আচলতে পানী লাগি থাকিব নালাগে, কাৰণ পানী লাগি থাকিলে আচাৰ সোনকালে বেয়া হৈ যায়। আৰু এতিয়া মই আচাৰখিনি এই বটলকেইটাত ভৰাই থ'ম আৰু এই আচাৰখিনি আপোনালোকে মাজে মাজে ৰ'দত দি থাকিব। যিমানে ৰ'দত দিব আচলতে আচাৰ খাবলৈ সিমানে ভাল হয়। আৰু এয়া চাওক, মোৰ আচাৰখিনি ভৰোৱা হৈ গ'ল। আৰু আচাৰখিনি আচলতে ৰ'দত দিওঁতে কেতিয়াও সাঁফৰখন মাৰি ৰ'দত দিব নালাগে, সাঁফৰখন খুলিহে ৰ'দত দিব লাগে। এই আচাৰ আপোনালোকে অকল ভাতৰ লগতে নহয়, ৰুটি, লুচি, যিকোনো লগতে আপোনালোকে এই আচাৰ খাব পাৰে। আৰু আগতে যদি আপোনালোকে এই আচাৰ বনোৱা নাই, নিশ্চয় এইবাৰ বনাব আৰু কেনেকুৱা পালে মোক কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে বা মোৰ প্ৰথম আজি ভিডিঅ' চাইছে, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।